নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেলটোলৈ তথা ভিডিঅ'টোলৈ। এতিয়া মই আপোনালোকক জনাম যে গুৱাহাটী বিশ্ববিদ্যালয় অৰ্থাৎ গুৱাহাটী ইউনিভাৰ্চিটি যোনসকলে আপোনালোকৰ বি এ থাৰ্ড ছেম আৰু ফিফ্থ ছেমৰ এক্সাম দিব তেওঁলোকৰ পঞ্চায়ত নিৰ্বাচনৰ কাৰণে ডেটটো পিছুৱাই দিয়া হ'ল। আৰু সেই ডেটটো আপোনালোকে কেনেদৰে চাব পাৰিব আৰু কি কৰিব লাগিব মই সকলোবিলাক জনাই দিম। আপোনালোকে এই অফিচিয়েল ৱেবছাইটটোত আহিব লাগিব, এই ৱেবছাইটটোৰ লিংকটো মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম। তাৰপিছত আপোনালোকে চেলেক্ট তললৈ আহি থাকিব লিংকটোত গৈ তললৈ আহি পিনি আপোনালোকে দেখিব যে নটিফিকেশ্যন ফৰ কলেজ, আপোনালোকে অপশ্যনটোত ক্লিক কৰিব। আৰু সেই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ মেইন পেজটো খোল খাই যাব। এইটো গুৱাহাটী ইউনিভাৰ্চিটিৰ মেইন পেজটো, আৰু ইয়াতে আপোনালোকে লিখি দিছে যে BA BSc BCOM ফাৰ্ষ্ট ছেম থাৰ্ড ছেম আৰু ফিফ্থ ছেমৰ আপোনালোকৰ এক্সামিনেশ্যন ছিডিউল হৈছে, অৰ্থাৎ আপোনালোকৰ সাল সলনি কৰা হৈছে আৰু পিছুৱাই দিয়া হৈছে। তাৰ কাৰণে আপোনালোকে এটা অফিচিয়েলি এটেচমেণ্ট দিছে, এইটো নতুনকৈ PDF ফাইল এটা দিছে, আপোনালোকে ইয়াত ক্লিক কৰি চাব পাৰিব। আৰু নাইবা আপোনালোকে মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনটো চেক কৰিব, তাত মই এই লিংকটো দি দিম, আপোনালোকে ইজিলি চাই ল'ব পাৰিব। লগতে আপোনালোকক মই দেখাই দিছোঁ, মই ভিডিঅ' ডিছক্ৰিপশ্যনত মই লিংকটো দি দিম, আপোনালোকে ইজিলি লিংকটোত গৈ পিনি চাই ল'ব আপোনালোকৰ নিজৰ নিজৰ প্ৰগ্ৰেমখন। লগতে ভিডিঅ'টো ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।